নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে, লাইক কৰিছে, শ্বেয়াৰ কৰিছে আৰু কমেণ্ট কৰিছে, তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে এই চেনেলটো চাই অলপ হ'লেও লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা ৰাখিছোঁ। লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব বুলিও মই আশা ৰাখিছোঁ। আপোনালোকে মোৰ চেনেলটো যদি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰে, তেতিয়াহ'লে এই বিষয়বস্তুটোৱে মোক উৎসাহ দিব আৰু নতুন নতুন বিষয়বস্তু আইনৰ বিষয়ে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিবলৈ। ধন্যবাদ। এতিয়া আজিৰ বিষয়বস্তুলৈ আহিছোঁ। আজিৰ বিষয়বস্তুটো হৈছে ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ। এতিয়া গাড়ী এখনৰ মেনুফেকচাৰজন দায়ী নে ডিলাৰজন দায়ী? যদি গাড়ীখন কিবা ডেমেজ হোৱাৰ পিছত আপুনি যদি ৰিপেয়াৰ কৰিব দিয়ে, তেনেকুৱা পৰিস্থিতিত ডিলাৰজন দায়ী হ'ব নে মেনুফেকচাৰাৰজন দায়ী হ'ব ফৰ ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ? প্ৰথমতে আমি বুজি লওঁ ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ মানে কি। ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ মানে হ'ল এনি ফল্ট, imperfection, shortcoming, or inadequacy in the quality, nature and manner of performance which is required to be maintained by or under any law for the timing in force or has been undertaken to be performed by a person in pursuance of a contract or otherwise in relation to any service. অৰ্থাৎ সহজ ভাষাত ক'বলৈ গ'লে ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ মানে হ'ল এনি কাইণ্ড অফ ফল্ট, ইমপাৰফেকশ্যন, শ্বৰ্টকামিং অৰ ইনএডুকেচি ইন দি কোৱালিটি, নেচাৰ এটচেট্ৰা। অৰ্থাৎ আপুনি যদি কিবা এটা বস্তু কিনিছে, তাৰ কোৱালিটিটো যদি ভাল নহয় বা সেই বস্তুটো প্ৰভাইড কৰোঁতে যিখিনি নিয়ম পালন কৰিব লাগে বা যিখিনি টেক কেয়াৰ ল'ব লাগে সেইখিনি নকৰে, শ্বৰ্টকামিং থাকি যায়, ফল্ট থাকি যায়, তেতিয়াহ'লে সহজ ভাষাত আমি ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হৈছে বুলি ক'ব পাৰোঁ। এতিয়া প্ৰশ্নটো হৈছে, আপুনি এখন বাহন কিনিছে, বাহনখনৰ এক্সিডেণ্ট হ'ল, এক্সিডেণ্ট হোৱাৰ পিছত ডেমেজ হ'ল, ডেমেজ হোৱাৰ পিছত আপুনি অথৰাইজ চেণ্টাৰত বা ডিলাৰত গাড়ীখন ৰিপেয়াৰৰ কাৰণে দিলে। তেনেকুৱা ধৰণৰ পৰিস্থিতিত মেনুফেকচাৰাৰ যিজনে গাড়ীখন বনাইছে তেওঁ দায়ী হ'ব বা যিখনে গাড়ীখন বিক্ৰী কৰিছে, ডিল কৰিছে অৰ্থাৎ ডিলাৰ, তেওঁ দায়ী হ'ব। এইটো এটা সৰ্বসাধাৰণৰ মাজত প্ৰশ্নৰ উদয় হয়। এটা কেছ অধ্যয়ন কৰি দেখা গৈছিলে যে এজন ব্যক্তিয়ে এখন হোণ্ডা চিটি গাড়ী কিনিছিলে 1999 চনত, আৰু 2010 দি কাৰ ছাফাৰ্ড ডেমেজ in an accident and was taken to a authorized service center for repairs. এজন ব্যক্তিয়ে এখন হোণ্ডা চিটি গাড়ী কিনিছিলে 1999ত আৰু 2010ত এক্সিডেণ্ট হৈছিল আৰু গাড়ীখনৰ ডেমেজ হৈছিলে। তেতিয়া সেই ব্যক্তিজনে অথৰাইজ চেণ্টাৰত গাড়ীখন দি দিছিলে, লৈ গৈছিলে ৰিপেয়াৰৰ কাৰণে। পিছত সেই যিজন গাড়ীৰ অ'নাৰ, যিজনে গাড়ীখন কিনিছিলে অৰ্থাৎ অ'নাৰজনে, যাক আমি কমপ্লেইনেণ্ট বুলি ক'ব পাৰোঁ ইয়াত, তেওঁ এটা অভিযোগ আনিছিলে এলিজিং ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ অন পাৰ্ট অফ দি মেনুফেকচাৰাৰ এজ ৱেল এজ দি ডিলাৰ। তেওঁৰ অভিযোগটো আনিছিলে যে গাড়ীখন যে ডেমেজ হ'ল এক্সিডেণ্ট হৈ, ডিলাৰৰ ক্ষেত্ৰত ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হৈছে আৰু মেনুফেকচাৰাৰজনৰ ক্ষেত্ৰতো ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হৈছে, তেওঁ এইটো অভিযোগ আনিলে। A complaint was filed before the district forum. কমপ্লেইন এটা তেওঁ ফাইল কৰিলে ডিষ্ট্ৰিক্ট ফৰামত, আৰু ডিষ্ট্ৰিক্ট ফৰামে কি কৰিলে? ডিষ্ট্ৰিক্ট ফৰাম এলাউড দি কমপ্লেইণ্ট। তেওঁ যে কমপ্লেইনটো ফাইল কৰিলে ডিষ্ট্ৰিক্ট ফৰামত, ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হৈছে অন দি পাৰ্ট অফ মেনুফেকচাৰাৰ এজ ৱেল এজ ডিলাৰ, সেই তেওঁ ডিষ্ট্ৰিক্ট ফৰামত কমপ্লেইনটো ফাইল কৰিলে। আৰু ডিষ্ট্ৰিক্ট ফৰামে তেওঁৰ যিটো আবেদন পত্ৰ বা কমপ্লেইন আছিলে সেইটো এলাউ কৰিলে।
allowed the complaint but held that আৰু ক'লে the manufacturer could not be held liable since there was no claim that the vehicle had some manufacturing defect. তেওঁ কমপ্লেইন পিটিশ্যনখন এলাও কৰিলে ডিষ্ট্ৰিক্ট ফ'ৰামে। লগতে এইটো কথাও ক'লে যে মেনুফেকচাৰ এজন দায়ী নহয়, লায়েবল নহয়, কাৰণ গাড়ীখনৰ ডিফেক্ট আছে বুলি ক্লেইম কৰা নাই, সেইকাৰণে মেনুফেকচাৰ এজন দায়ী নহয়। আৰু দিছ ফাইণ্ডিং ৱাজ এফাৰ্ম বাই দি ষ্টেট কমিশ্যন। ষ্টেট কমিশ্যনে এই ফাইণ্ডিংখিনি হয় ভৰ দিলে, এফাৰ্ম কৰি দিলে। দি নেশ্যনেল কনজিউমাৰ ডিছপুটছ ৰিড্ৰেছেল কমিশ্যন এলাউড ৰিভিজন পিটিশ্যন। ৰিভিজন পিটিশ্যন কৰিছিলে ক'ত? আকৌ নেশ্যনেল কনজিউমাৰ ডিছপুটছ ৰিড্ৰেছেল কমিশ্যনত ৰিভিজন পিটিশ্যন ফাইল কৰা হৈছিলে আৰু এই ৰিভিজন পিটিশ্যনখন এলাউ কৰিছিলে কমপ্লেইনেণ্টৰ, ফাইল বাই দি কমপ্লেইনেণ্ট। আৰু ডাইৰেক্ট দি মেনুফেকচাৰাৰ টু প্ৰভাইড এ ব্ৰেণ্ড নিউ হোণ্ডা চিটি। তেওঁ প্ৰথমে ডিষ্ট্ৰিক্ট ফ'ৰামত কমপ্লেইনটো ফাইল কৰিলে। কি এলিগেশ্যন আনিলে? অভিযোগ কি আনিলে? যে ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হৈছে অন দি পাৰ্ট অফ মেনুফেকচাৰাৰ এজ ৱেল এজ ডিলাৰ। ডিষ্ট্ৰিক্ট ফ'ৰামে তেওঁৰ কমপ্লেইনখন আবেদন পত্ৰখন গ্ৰহণ কৰিলে, একচেপ্ট কৰিলে, এডমিট কৰিলে আৰু ক'লে যে মেনুফেকচাৰাৰজন লায়েবল নহয়, কাৰণ ক্লেইম তেওঁ কৰা নাই যে গাড়ীখনৰ ডিফেক্ট আছে বুলি। আৰু ষ্টেট কমিশ্যনে এই ফাইণ্ডিংছটো হয় ভৰ দিলে, মানি ল'লে। কিন্তু পিছত ৰিভিজন পিটিশ্যন কৰিলে নেশ্যনেল কনজিউমাৰ ডিছপুটছ ৰিড্ৰেছেল কমিশ্যনত, আৰু তেওঁ ৰিভিজন পিটিশ্যনখন এলাউ কৰি দিলে। আৰু মেনুফেকচাৰাৰ যিজন আছে গাড়ীখনৰ, তেওঁলোকক হোণ্ডা ব্ৰেণ্ড নিউ চিটি, হোণ্ডা চিটি এখন, নতুন এখন হোণ্ডা চিটি দিবলৈ ক'লে। পিছত সুপ্ৰিম কোৰ্টে কি ক'লে এই ক্ষেত্ৰত? সুপ্ৰিম কোৰ্টে ক'লে এ ভেহিকেল মেনুফেকচাৰাৰ কেনট বি হেল্ড লায়েবল ফৰ এনি ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ বাই দি ডিলাৰ অৰ দি অথৰাইজ চেণ্টাৰ ইন ৰেণ্ডাৰিং এছিষ্টেঞ্চ ফৰ ৰিপেয়াৰ্ছ অফ দি ভেহিকেল। সুপ্ৰিম কোৰ্টলৈ যেতিয়া কেছটো গ'ল, সুপ্ৰিম কোৰ্টে স্পষ্টকৈ কৈ দিলে যে মেনুফেকচাৰাৰ এজন লায়েবল নহয় ফৰ এনি ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ বাই দি ডিলাৰ। ডিলাৰৰ পাৰ্টত যদি কিবা ডেফিচিয়েঞ্চি ইন ছাৰ্ভিচ হয় তেতিয়াহ'লে কিন্তু মেনুফেকচাৰাৰ লায়েবল নহয়। আৰু যদি অথৰাইজ চেণ্টাৰত যদি গাড়ীখন ভাল কৰিবলৈ, ৰিপেয়াৰ কৰিবলৈ দিছে, তেনেকুৱা ধৰণৰ পৰিস্থিতিত কিন্তু মেনুফেকচাৰাৰ লায়েবল নহয়। এই আলোচনাৰ পৰা এটা বস্তু স্পষ্ট হ'ল, আপোনালোকে হয়তো এইটো বুজি পাবলৈ সহজ হৈছে যে মেনুফেকচাৰ আৰু ডিলাৰ দুটা পৃথক বস্তু। গাড়ীখনৰ যদি ডিফেক্ট আছে বুলি আপুনি ক্লেইম কৰে, অভিযোগ আনে মেনুফেকচাৰিং ডিফেক্ট, তেনেকুৱা পৰিস্থিতিতহে মেনুফেকচাৰাৰ দায়ী হ'ব পাৰে। কিন্তু ডিলাৰৰ পৰা আপুনি গাড়ীখন কিনিছে, এক্সিডেণ্ট হৈছে, অথৰাইজ ডিলাৰত আপুনি গাড়ীখন ভাল কৰিব দিছে বা অথৰাইজ চেণ্টাৰত দিছে গাড়ীখন ভাল কৰিবলৈ এক্সিডেণ্টৰ পিছত, তেনেকুৱা পৰিস্থিতিত কিন্তু মেনুফেকচাৰাৰ লায়েবল নহয়, সুপ্ৰিম কোৰ্টে স্পষ্টকৈ কৈছে। এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোক লাভৱান হৈছে বুলি মই আশা ৰাখিছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।